শ্মশান বুলিলেই আপোনাৰ মনলৈ বাৰু কি আহে? নিশ্চয় ভূত প্ৰেতৰ চেহেৰা, কিছু ভয় লগা গাৰ নোম শিয়ৰি উঠা দৃশ্য। সবতাস কৰা পৰম্পৰাৰ বিষয়ে আমি সকলো অৱগত। গ্ৰাম্য সমাজত আজিও বাৰীৰ চুকত সবতাস কৰাৰ পৰম্পৰা আছে। কোনো কোনো ঠাইত ৰাজহুৱা শ্মশান গঢ়ি উঠিলেও নগৰ চহৰত এখন ৰাজহুৱা শ্মশান এক এৰাব নোৱাৰা অংগ। এই শ্মশানতে সাতজাপ চিতাৰ মাজত জ্বলি পঞ্চভূতত বিলীন হৈ যায় মাটিৰ দেহা। শ্মশানত দপদপাই জ্বলি উঠা জুই, দেহা পুৰি হোৱা ছাই, চিতা ভস্ম গাঁথানি, পেটৰ ভাতমুঠি মোকলোৱা এইসকল চন্দালক সমাজে আজিও যেন অৱজ্ঞাৰ চকুৰে চাই আহিছে। কোনো সামাজিক অনুষ্ঠানলৈ তেওঁলোকক আমন্ত্ৰণ কৰা নহয়। কেতিয়াবা যদি সমাজৰ কোনো অনুষ্ঠানলৈ তেওঁলোক যায়, তাৰ মাজৰেই যেন একাংশৰ সন্দেহজনক দৃষ্টি এওঁলোকৰ ওপৰত। অৱজ্ঞা আৰু নিন্দাই তেওঁলোকক চিতাত মুঠা কৰিয়ে পুৰি পেলায়। নিজকে এক সুকীয়া স্থানত ৰখা আজিৰ সমাজৰ একাংশৰ বাবে থাকিব পাৰে উচ্চ নিচ, ধনী দুখীয়াৰ ভেদাভেদ। কিন্তু আপোন পৰ, ধনী দুখীয়া, উচ্চ নিচৰ ভেদাভেদ এইসকলৰ ওচৰত সমূলি নাই। কভিডকালীন সময়ছোৱাত এইসকল লোকে জীৱন উচৰ্গা কৰিছিল মৃতদেহ দহনৰ নামত। এয়া যোৰহাটৰ গড়মূৰস্থিত শ্মশান। ইয়াতেই কাম কৰি শৱদাহকাৰী ৰূপে বহু বছৰ ধৰি নিয়োজিত হৈ আছে এইকেইজন লোক। আপোনাৰ পিতৃ মাতৃ, ককাই ভাই, আপোনজনক চিতাত তুলি দাহ কৰা এইসকলৰ মুখকেইখন আপোনাৰ বাৰু মনত আছেনে? নিশ্চয় নাই। তাৰ বাবে কিন্তু এওঁলোকৰ আক্ষেপ নাই, আক্ষেপ মাত্ৰ এটাতে আছে। আপুনি, মই আৰু সমাজে এওঁলোকক অৱজ্ঞাৰ চাবুকেৰে কোবাই কোবাই হাইৰাণ কৰিছোঁ। এবাৰৰ বাবেও ভাবি চোৱা নহয় শৱদাহ কাৰ্যৰ যোগেদি তেওঁলোকে কৰা মহৎ কাৰ্যৰ কথা। তাৰ বিপৰীতে আমি ককৰ্থনা কৰোঁ, অৱজ্ঞা কৰোঁ চন্দাল বুলি। কেতিয়া সলনি হ'ব আমাৰ মানসিকতা, আমাৰ ধ্যান ধাৰণা? কামৰ জানো সৰুবোৰ আছে। আনৰ মুখৰ ভাত কাঢ়ি খোৱাতকৈ, অপকৰ্মত লিপ্ত হোৱাতকৈ, আনৰ বস্তু হৰণকৈ কৰাতকৈ এওঁলোকে বাছি লৈছে জীৱনৰ এক কঠিন পথ। সেয়েহে এওঁলোকক উৎসাহিত কৰিব নোৱাৰিলেও এওঁলোকক নিন্দা নকৰিব, সন্মান যাচিব নাজানিলেও অৱজ্ঞা নকৰিব। আমাৰ অসুবিধা হয়, কেতিয়াবা বডি দুটাকেও আহি যায়, আমি হেৰি কৰিবলগীয়া হয়। ঘৰলৈ যাওঁ বুলিলে যাবলৈ সময় নাপাওঁ, টাইম পাৰ হৈ যায়, খোৱা বোৱা দিগদাৰ হয়, টাইমত খাবলৈ নাপাওঁ, অলপ দেৰি হয়। টাইমতো বৰকৈ অসুবিধা, কৰোণা প্ৰায় আপোনাৰ ডেৰ বছৰমান চলি গ'ল। কৰোণাটো আমাৰ খোৱা বোৱা বহুত খেলি মেলি, টাইমত খাবলৈ নাপাওঁ, 6-7টালৈকে কৰোণা আহে। আৰু কৰোণা বুলি আমি ইফালে সিফালে যাব নোৱাৰোঁ, অইন মানুহে নিন্দা প্ৰশংসা কৰে, এতিয়া আমি নকৰিলেও নহয়, নজ্বলালেও নহয়, জ্বলাবলগীয়া হয়। এইটো জ্বলাই এটা হয়, আকৌ এটা ওলাইহি। থকাৰ ফালৰ পৰা আমাক সুবিধা বৰ্তমানলৈকে একো আমি নাপালোঁ। বাৰু আমাক কৰোণা টাইমত কিবা সুবিধা পাইছিলোঁ? কৰোণা টাইমত একো সুবিধা নাই, নাপালোঁ।